পানী বটল এটাই হওক দলিয়াই দি পৰি পেলাই ফাটি যায়। দাঁতি কাষৰীয়া মানুহবিলাকে পোৱা মানুহবিলাকে বাৰে বাৰে লৈ থাকে। যদি দিবলৈ বিচাৰে তেনেহ'লে ভালদৰে গাড়ী ৰখাই লৈ ভালকৈ দিব। গাইজ, আপোনালোকে যদি এইকেইদিনত শিৱসাগৰ নাজিৰা এইবিলাক জেগাত বান সাহাৰ্য দিবৰ কাৰণে আহিম বুলি ভাবি আছে তেনেহ'লে আহক, খুব ভাল কথা, তেওঁলোকক সহায় কৰক। কিন্তু এটা কথাত সতৰ্ক হ'ব, কাৰণ দাঁতি কাষৰীয়া মানুহবিলাকে পোৱা মানুহবিলাকে বাৰে বাৰে লৈ থাকে, কিন্তু এই ভিতৰুৱা অঞ্চলৰ যিবিলাক লোক তেওঁলোক থাকি যায়। আপোনালোকে স্থানীয় এজন যুৱকক লৈ ল'ব, সহায় ল'ব তেওঁলোকে আপোনালোকক ভিতৰুৱা অঞ্চলবিলাকলৈ লৈ যাব। আৰু এটা কথা, আপোনালোকে যদি কাৰোবাক কিবা দিয়ে তেনেহ'লে বস্তুটো ভালকৈ দিব। গাড়ীখন যদি চলাই আহি আছে গাড়ীখন ৰখাই লৈ বস্তুটো দিব। দলিয়াই দিয়া বা তেনেকৈ বস্তু নিদিব। তেনেকৈ এতিয়া আমি বহুত ক্ষেত্ৰত দেখিলোঁ, বস্তু এটা পানী বটল এটাই হওক দলিয়াই দি পৰি পেলাই ফাটি যায়। একচুৱেলি তেনেকৈ বস্তু নিদিব। যদি দিবলৈ বিচাৰে তেনেহ'লে ভালদৰে গাড়ী ৰখাই লৈ ভালকৈ দিব।